হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ ৱেলকাম বাক্ টু মাই চেনেল মই সুনীত আপোনালোকক স্বাগত জনাওঁ মোৰ চেনেল সুনীতা যুজ ব্লগৰ ত আপোনাৰ জানি থৈ সাধাৰণতে লেম্বুচোপাৰ আমি ক' কৰ ফিঙি দেও কিন্তু লেম্বুচোপাৰ কেতিক বহু চাৰা ভিডিঅ' মই আপোনাক সেয়াৰ কৰিবি আপোনাৰ থাকে দেখিলে আিঙিব ইচ্ছা কৰবেন চলু ভিডিঅ'টি প্ৰথমে ষ্টাৰ্ট কৰিব নোৱাৰি লাইক সেয়াৰ ছবসক্ৰাইব কৰিব জমাবি ভুলি পাখেৰে বেল বটন ক্লিক কৰি দিব যাফল মোৰ ভিডিঅ'ৰ সব নোটিকেশ্যন পাৰিব দেখোন এই লেম্বোপা কাটিকি ৰখিছ বা চোপা হ'ব বা লেম্বু ৰস দিয়া বিচাৰি আপোনাৰ চোপা নেপাৰিব তাৰপৰা কণ কৰিব গোটেই চামচ লুণ পকাই নেব পকাইকি তাক ভাল ভাৱেৰে গোলাইকি ৰখিদেবে তাৰ পৰা জমা লেম্বুচোপা ফিঙিব নাই কাংকি নাই ই বহুত সাৰা কামেৰে আপোনালোকৰ আচিব তাক কণ কৰিব আপোনাৰ গোটেই ডবাৰে পুৰেকি ৰখিদেব যেতিবা আপোনালোকৰ দৰকাৰ আপোনাৰ ঠাকুৰ বাচন মাজু কোনো পিটা পাউডৰ কি কিছিবি আপনার ব্যবহার করবে না কেমিকা পাউডর কিছু লগাইবে না কেবল গোটিয়ে জিনিস আপনার সেই লেম্বুর চোপা কু নিয়ে ঘষি দেবে দেখুন মুঠি ঘষিকি দেখে দেতর মার্ক চিক চিক করছি আপনার মানে চাইলে নিজে এমতি ঘরে করিপারে কোণসি আপনার খরচ হব না কিনা লেম্বুর রস আপনার ব্যবহার কলে পি সকিদে সেই যে চোপাটা রা তাহলে লুণ পকাই এমতি রাখি দেবে আপনার বাসন ধ সেতবে এমি বাসনু কোণ না ভালোভাবে চফা কৰিব চফা কৰি চাৰিলা পৰে দেখোন মই এই ধুই আনি কেতিয়া সুন্দৰ মন চিক্ চিক্ হৈগলা আপোন মানে দেখিকি ইয়াৰ ফৰক জাতিপাৰু আৰু কেব আপোনাৰ ফিঙিব নাই ত' চলু এবাৰ দেখুৱা নেক্সট নেক্সট টিপটি হ'ল আমি যেতিবা যি চাহ ছয়ৱহাৰ কৰোঁ বহু সময়ৰে দেখি আমি যা বি আপোনাৰ কৰোঁ চা ছাংকু বহু জিনিস লাগি যাই থাকে যা ফলে কি সে বাহারে নি যে ডস্টটা লাগি যাই থাকে যা ফলে বাহারে নেই আমি যেত সফা কলে মধ্যে সে বাহারি ন থাকে লাগি কি রই যাই থাকে সেতি পাই গুটে ছোটিয়া করিবে তাকু নেই জিবে চা ছঙ্কা কো তা পরে নেই যে গ্যাস টিকে অন করতে অন করি কি সে চা ছঙ্কা কো এমতি দেখন দেখে দাও দেখন তো কেমতি ধুয়া হই যাওচি যাহা বি চা ছঙ্কা ভিতরে লাগি ও যে ডস্টটা সব পড়ি কি বাহারে যো আপনা থরে করন তো দেখিবে যেতি কি ডস্ট থিবো ବା ଲାଗିଥିବ ସବୁ କିଛି ଏମିତି ପୋଡ଼ିଯିବ ତାପରେ ଆପଣ ଆଣିକି ତାକୁ କ'ଣ କରିବେ ନା ଦେଖନ୍ତୁ ଏଠି ମୋର କେତେ ସୁନ୍ଦର ସବୁ ସଫା ହୋଇଯାଇଛି ତାକୁ ଆମେ ବାହାର କରିଦେବା ଟିକିଏ ପିଟି ଦେବା ଧୀରେ ଧୀରେ ନହେଲେ ଗୋଟେ ଦେଖନ୍ତୁ ମୁଁ ଛୁରୀରେ ଆପଣଙ୍କୁ ବାହାର କରି ଦେଖିଦେଉଛି କେତେ ସାରା ଡଷ୍ଟ ଥିଲା ଦେଖନ୍ତୁ ଯେତେବେଳେ ସଫା ନହେବ ଆପଣ ଏଇ ଚୋଟିଆ ଟ୍ରିକ୍ଟେ କରିବେ ଦେଖି ବହୁତ ବଢ଼ିଆ ସଫା ହୋଇଯିବ ଟିକିଏ ପିଟିଦେଲି ଯାହା ଡଷ୍ଟ ଥିଲା ଯାହା ସବୁ ପୁଡ଼ି ଯାଇଥିଲା ସବୁଯାକ ବାହାରିଗଲା ଏହିଭଳି ଆପଣ କରନ୍ତୁ ତା'ପରେ ଛୋଟିଆ ଛୁରୀ ସାହାଯ୍ୟ ଯେମିତି ଟିକେ ଟିକେ ଏମିତି କରିଦେବେ ଦେଖିବି ପିଟି ଦେବେ ସବୁଯାକ ବାହାରିଯିବ ଏବେ ରଖିବା ବେଷ୍ଟ ᱥᱴᱤᱯᱴি হজি সেই ལེམ་পু জুপা কো আমি রাখকিতিবা জেতে বলে আমি বহুত সময় রে পেয়াজ কো কাটি কি রাখকি দান্তি পেয়াজ কাটি কি রাখকে দেলে আপন মানে জানিতিবে তার ব্যাড স্মেল হই যায় সেতি আমি আমি ব্যৱহার করি পারন নাহি আউ সেতি পই ছোটিয়া ট্রিক্স তে করিবা আপন কোটে ལེམ་পু নেহি জিবে ବା ଚୋପା ଥିବ ଯଦି ତାକୁ ନେଇଯିବେ ନେଇକି ସେ ପିଆଜ ଉପରେ ଏମିତି ଘଷିଦେବେ ଦେଖନ୍ତୁ ସବୁଯାକ ପିଆଜରେ ଏମିତି ଏମିତି କରିକି ଲଗାଇଦେବେ ଲଗାଇ ଦେବା ପରେ କ'ଣ ହେବ ନା ଆପଣ ତାକୁ ଆରାମସେ ଯେତେ ପିଆଜ ଅଛି ଆପଣଙ୍କର ସବୁଯାକରେ ଲଗାଇଦେବେ ଏମିତି ଲଗାଇବା ଦ୍ୱାରା ଆପଣଙ୍କର ସବୁଯାକ ପିଆଜଟି କ'ଣ ହେବ ବହୁତ ସୁନ୍ଦର ଭାବରେ ରହିବ ଆପଣଙ୍କର କିଛି ବି ବ୍ୟାଡ଼୍ ସ୍ମେଲ ଆଉ ହେବ ନାହିଁ ଯେତେବେଳେ ଚାହିଁବେ ଆପଣ ପିଆଜକୁ ବ୍ୟବହାର କରିପାରିବେ দেখন্তু পিঁয়াজৰে লগাইদাই দেখোন কেতিয়াবা পিঁয়াজ ৰম দুইদিন ৰখিকি ব্যৱহাৰ কৰি পাৰিব আশা কৰোঁ এই ট্ৰিক্সটি আপোনাক নিহাতি ভাল লাগি থাকে দেখুৱা নেক্সট ନେକ୍ସଟ ଟ୍ରିକ୍ସଟି ହେଉଛି ଦେଖନ୍ତୁ ଯଦି ଲେମ୍ବୁଟି ଖରାପ ହେଇଯାଉଛି ଆମେ ରଖୁଛନ୍ତି ତାକୁ ଜମା ବି ଆମେ ଫିଙ୍ଗିବା ନାହିଁ ତାକୁ ଆମେ ପ୍ରତି କାମରେ ଲଗାଇ ପାରିବା କେମିତି ଦେଖନ୍ତୁ ମୁଁ ଏଠି ଗୋଟେ ଲେମ୍ବୁ ନେଇଯାଉଛି ଏଇଟା ଯେହେତୁ ମୋର ଖରାପ ହୋଇଯାଇଛି ତାକୁ ଆମେ ଜମା ବି ଫିଙ୍ଗିବା ନାହିଁ ତାର ଗୋଟେ ସୁନ୍ଦର ଟ୍ରିକ୍ସଟା ଆମେ କରିବା ତାକୁ କ'ଣ କରିବା ପ୍ରଥମେ ଗୋଟେ ଛୁରୀ ସାହାଯ୍ୟରେ କାଟିକି ବାହାର କରିଦେବା ଦେଖନ୍ତୁ ମୁଁ ତାକୁ ଦୁଇ ଫାଳ କରିଦେଉଛି ଭଲ ଭାବରେ ଦେଖନ୍ତୁ ଦୁଇ ଫାଳ ହେଲା ଦେଖନ୍ତୁ ଲେମ୍ବୁଟି କେତେ ପଚିଯାଇଛି

ବହୁତ ସମୟ ପକାଇଲା ପରେ ଗୋଟେ ରାତି ପକେଇକି ରଖିଦେବେ ବହୁତ ବଢ଼ିଆ କାମରେ ଆସିବ ତାପରେ ଆପଣ କ'ଣ କରିବା ସେଥିରେ ଦୁଇ ଚାରିଟା ଲବଙ୍ଗ ଯଦି ଥିବ ତାକୁ ଆପଣ ସେ ପାଣିରେ ପକାଇକି ରଖିଦେବେ ପ୍ରାୟ ଅଧଘଣ୍ଟା ଯଦି ଆପଣ ଚାହିଁବେ ରାତି ସାରା ଭିଜେଇକି ରଖିପାରନ୍ତି ତାହେଲେ ନିହାତି ଘଣ୍ଟାଟେ ଭିଜେଇକି ରଖିଦେବେ ଏମିତି ରଖିବା ଦ୍ୱାରା କ'ଣ ହେବ ନା ପାଣିରେ ଲେମ୍ବୁଟା ପୁରା ମିଶିଯିବ ଦେଖନ୍ତୁ ଏଠି ଲବଙ୍ଗ କିଛି ନେଇଯାଉଛି ତାକୁ ମଧ୍ୟ ଆମେ ପକାଇକି ରଖିଦେବା বহু সময় ৰখিদেপেৰে দেখিব সেই কণ হ'ব নেম্বু আৰু পানীৰে যি লবংগ পিথ সব ভাল ভাৱেৰে মিক্স হৈ আছে দেখোন লবংগটিক নৰম হৈ যায় তে আৰামছে আমি তাক এমি কণ কৰিবা নে কৰি দা কুটিকি যদি পকাই পাৰিবা আ বহুত বঢ়িয়া কামৰে আচিব তাৰপৰা আপোনাৰ লেম্বুকু ভাল ভাৱেৰে ৰস বাহাৰ কৰি দিয়া দেখোন বহুত বঢ়িয়া ভাৱেৰে ৰস সব বাহাৰ কৰি লেম্বু ଚୋପା ସହ ଥିବ ଏମିତି ବାହାର କରିଦେବା ଦୁଇଟିଯାକ ଲେମ୍ବୁକୁ ଏମିତି କରିଦେବା କରିଦେବା ଦ୍ୱାରା କ'ଣ ହେବ ନା ସବୁ ପାଣିରେ ମିଶିଯିବ ଦେଖନ୍ତୁ ବହୁତ ବଢ଼ିଆ ଭାବରେ ଆରାମସେ ପାଣିରେ ସବୁ ରସ ଲେମ୍ବୁର ରସଟା ଆଉ ସେ ଯେଉଁ ଲବଙ୍ଗର ରସ ସବୁ ମିଶିକି ପାଣି ସହିତ ପୁରା ମିକ୍ସ ହେଇଯିବ ସେଇଭଳି ଆପଣ ଭଲ ଭାବରେ ଚୋପା ଥିବ ଆପଣ ସଫା କରିଦେବେ ଦେଖନ୍ତୁ জমা ফিঙিবি নাই কাইতু খৰাপ হৈ যায় লেম্বুটি আপোনাৰ ভাবিব আমি ফিঙি দিব কিন্তু তাক বঢ়িয়া কামৰে আমি ব্যৱহাৰ কৰি পাৰিবা দেখন্তু এই যে এই পাটা আমি বিভিন্ন জায়গায় আমি ব্যবহার করে পার আপনার মানে জাঁথি আপনার যেতবেলা রোসাই করছেন রোস করে আপনার যেতবে আমিষ রোস করতে রোসাই সরকার তার ব্যাটসম্যান বহুত হয়ে থাকে সেইপি কম করবে না আপনার এই পাঁড়িটা গোটে বটল নিয়ে যাবে স্প্রে বটল তাদারে পুরাইকি রক্ষিদে এমি রক্ষা দ্বারা কম হব না আপনার যেত বেলা দরকার আপনার যেত বেলা দরকার আপনার ব্যবহার করবে আপনি রক্ষিদি পুঁটা যেত বেলা আপনার কামে আসবে পুঁড়ি ব্যবহার কৰো বেছিদিন ৰখিব নাই সাত ৰু আঠ দিন ভিতৰত ইয়াক ব্যৱহাৰ কৰিমি সাৰিদে তো আপোনাৰ কম কৰিব আপোনাৰ কিচেন এৰিয়া হ'ব বা বথৰুম হ'ব যোন বেড স্মেল হ'ব বৰ্ষা দিন যিহেতু বেড স্মেল বহুত সাৰা ৰৈ সেই গোটেই ছোটিয়া ট্ৰিক্সটে কৰিব আপোনাৰ সেই পানীটাক କ'ଣ କରିବେ ନା ଯେତେବେଳେ ଘର ପୋଛିବେ ଏଇ ପାଣିକୁ ପକାଇକି ପୋଛିକି ସଫା କରିବେ ଏମିତି ସଫା କରିବା ଦ୍ୱାରା ଦେଖିବେ ଆପଣଙ୍କର କ'ଣ ହେବ ନା ଯେଉଁ ବ୍ୟାଡ଼୍ ସ୍ମେଲ ସବୁ ହେଉଥିବ ଆମିଷ ସ୍ମେଲ ହେଉଥିବ ଆପଣଙ୍କର ବହୁତ ସାରା বা সবু দূৰেই যাব দেখোন এইভুলি পকাই নেবে তাৰপৰা গোটেই কপডা সাহায্যৰে কণ কৰিব বেচিন পাখে আপোনাৰ সি পকাইদে কাই পোক হু বেচিন পানী জমি যায় সেইপাই আপোনাৰ এইভাৱ পকাইদে দেখিব আপোনালোকৰ সবুকি বেড স্মেল দূৰ হৈ যাব আছনা হ'ব আপোনাৰ জানিম লেম্ব বা বহুত সুন্দৰ সেইপাই আপোনাৰ কণ কৰবে ন এই ট্ৰিক্সটি কৰো দেখন্তু এই সবুড়ে পকাই নেবেবে তাৰপৰা কণ কৰিব গোটেই কপডা নাই আচিব কটন সাহায্যৰে এমি ভাল ভাৱে পোচিদেবা চাৰ যেমতি পোচু সেই পোচিদেবাবে এমি পোচি দ্বাৰা ধীৰে ধীৰে ঘৰটি দেখিব আপোনালোকৰ বহুত সুন্দৰভাৱে পূৰা ক্লিন হৈ যাব ପୁରା ସବୁଆଡ଼େ ସଫା ରହିବ ଆଉ ବାସ୍ନା ମଧ୍ୟ ଦୂରେଇଯିବ ଆଶା କରୁଛି ଏଇ ଟ୍ରିପ୍ସଟି ଆପଣମାନଙ୍କୁ ନିହାତି ଭାବରେ ଭଲ ଲାଗିଥିବ ଆଉ ଆପଣଙ୍କ କାମରେ ନିହାତି ଆସିବ ଆପଣ ଯେତେ ପ୍ରକାର ଲେମ୍ବୁ ରଖିଛନ୍ତି ଘରେ ଚୋପାକୁ ମଧ୍ୟ ବ୍ୟବହାର କରିପାରିବେ ଆପଣ ପଚିଯାଇଥିବା ଲେମ୍ବୁକୁ ମଧ୍ୟ ବ୍ୟବହାର କରିପାରିବେ ତ ଏଇଭଳି କରନ୍ତୁ ଆପଣଙ୍କର କୌଣସି ଜିନିଷ ନଷ୍ଟ ହେବାର ନାହିଁ ରହୁଛି ନମସ୍କାର ଜୟ ଜଗନ୍ନାଥ ପୁଣି ଦେଖାଅ ଆଗାମୀ ଭିଡ଼ିଓରେ ଏଭଳି ଟିପ୍ସ ଆଣ୍ଡ ଟ୍ରିକ୍ସ ନେଇକି ମୁଁ ଆସିବି